নমস্কাৰ আপোনালোক সকলোকে এক্সিয়া আইএছ একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 23 নৱেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা গুৰুত্বপূৰ্ণ নিউজ আছে। ওকে, চ' ফাৰ্ষ্ট যিটো আৰ্টিকল আছে এইটো দ্য হিন্দুৰ পৰা আমি উঠাইছোঁ। চ' ইয়াত আছে যে হোৱাট ইজ দ্য মেকাডাটু ডেম প্ৰজেক্ট ডিছপিউট। চ' গতিকে আপোনালোকে গম পায় যে ৰিভাৰ ডিছপিউটৰ ওপৰত কুৱেশ্যন বহুত আহে, বুজি পাইছেনে? চ' গতিকে ৰিভাৰ ডিছপিউটটো এটা আমাৰ ফেডাৰেলিজিমৰ কাৰণে এটা চেলেঞ্জ হয়, বুজি পাইছেনে? কেলৈ? কাৰণ কি ডিফাৰেণ্ট ষ্টেটছৰ মাজত এই লৈ পেলাই কি হয়, কিছুমান মতবাদ আৰম্ভ হয় বা ডিছপিউট হয় বা তেওঁলোকৰ মাজত ডিছএগ্ৰিমেণ্টৰ সৃষ্টি হয়। চ' এতিয়া মেকাডাটু ডেমটো তেনেকুৱা হয় যে যিখন কাবেৰী ৰিভাৰ আছে, চ' সেই কাবেৰী ৰিভাৰখনৰ ধৰি লওক যিটো ফ্ল' আছে, আপাৰ ষ্টেটকেইখন হৈছে কৰ্ণাটকা আৰু লোৱাৰ ষ্টেটকেইখন হৈছে তামিলনাডু। চ' গতিকে এতিয়া তামিলনাডুৱে কনচাৰ্ণ ৰেইজ কৰিছে যে কৰ্ণাটকা গভৰ্ণমেণ্টে এটা ডেম প্ৰজেক্ট আনিছে আপন দিছ কাবেৰী ৰিভাৰ, যিটোৱে কি কৰিব যে ইয়াৰ যিটো নেচাৰেল ফ্ল' আছে টু তামিলনাডু সেইটো কমাই দিব। চ' গতিকে তামিলনাডুৱে ৱাটাৰ যিটো ৰিচিভ আছে ফ্ৰম দ্য কাবেৰী ৰিভাৰ ইন লিন পিৰিয়ড মানে যিখিনি শুকান বা ধৰি লওক মাৰ্চৰ পৰা জুনলৈকে, মাৰ্চৰ পৰা মে'লৈকে। চ' গতিকে সেই এৰিয়াটোত বা সেই সময়ছোৱাত ইণ্ডিয়াত কি নহয়, কোনো ধৰণৰ মনচুনেল ইফেক্ট নাথাকে কাৰণে ইয়াত বৰষুণ নহয়। চ' গতিকে তেনেকুৱা লিন ছিজনত তামিলনাডুৰ কাৰণে এইটো এটা ৱাটাৰ স্কেৰ্চ পিৰিয়ডৰ সৃষ্টি হ'ব পাৰে। কেলৈ? কাৰণ কি এই ডেমটোৱে ডাউন ফ্ল'য়িং ৰিভাৰখিনি বা ডাউন ফ্ল'য়িং ৱাটাৰ ফ্ল'টো কমাই দিব। গতিকে তাৰ ওপৰতে এই গোটেই ডিছপিউটটো আৰম্ভ হৈছে আৰু এইটো ৰিগাৰ্ডিং আপোনালোকৰ প্ৰিলিমছত আহিব পাৰে বা মেইনছত আহিলেও আপোনালোকে কেনেকৈ ৱাটাৰ ডিছপিউটটো বা ৰিচ'ৰ্চ শ্বেয়াৰিঙৰ ওপৰত কিছুমান ৰিজনেল ডিছপিউটৰ সৃষ্টি হয় তাৰ এক্সাম্পল হিচাপে এইটো বস্তু আপুনি লিখিব পাৰে, বুজি পাইছেনে? চ' ইয়াত কোৱা গৈছে যে আৰ্টিকল ডিছকাছ দ্য ৰিভাইভেল অফ দ্য কণ্ট্ৰভাৰ্চি ছাৰাউণ্ডিং দ্য মেকাডাটু বেলেঞ্চিং ৰিজাৰ্ভৰ প্ৰজেক্ট এক্ৰছ দ্য কাবেৰী ৰিভাৰ। প্ৰথম কথাটো হৈছে যে এই ডেমটো ক'ত সৃষ্টি হৈছে, এই ডেমটো প্ৰতিষ্ঠা কৰা গৈছে কাবেৰী ৰিভাৰ। সেইটো আপোনাৰ মেথছ দ্য ফলোৱিঙতো আহিব পাৰে যে এইফালে আপোনালোকৰ ৰিভাৰ দি দিব পাৰে, এইফালে এটা ডেম দিব পাৰে। চ' গতিকে এইফালে আপোনাক মনত ৰাখিব যে মেকাডাটু ৰিভাৰ মানে মেকাডাটু ডেমটো আপোনাৰ কাবেৰী ৰিভাৰৰ লগত জড়িত হৈ আছে। চ' তেনেকৈ আপুনি মেথছ কৰিব পাৰিব লাগিব, বুজি পাইছেনে? ৰিভাৰ আৰু ডেম। অ'কে, চ' ইয়াত আমাক কি দেখুৱাইছে যে কৰ্ণাটকা গভৰ্ণমেণ্ট ডিচাইডেড অন November 18 টু ছাবমিট এ ৰিভাইজড ডিটেইল প্ৰজেক্ট ৰিপৰ্ট টু দ্য ৱাটাৰ কমিশ্যন। আৰু সেই ৱাটাৰ কমিশ্যনৰ যিটো ৰিপৰ্ট আছে তাত কোৱা গৈছে যে দিছ ফ'ল'জ এ সুপ্ৰিম কোৰ্ট অবজাৰ্ভেশ্যন টাৰ্মিং দ্য তামিলনাডুজ প্লি টু ষ্টপ দ্য প্ৰজেক্ট এজ প্ৰিমেচিয়ৰ। চ' গতিকে তামিলনাডুৱে সুপ্ৰিম কোৰ্টত দৰখাস্ত দিছে যে এই যিটো ডেম বনিছে এই ডেমটো যাতে ষ্টপ কৰে। এতিয়া আপোনালোকে এইখিনিতে ৰোল অফ সুপ্ৰিম কোৰ্টটো আপোনালোকে গম পায় যে সুপ্ৰিম কোৰ্টক কিয় অনা গৈছে। সুপ্ৰিম কোৰ্টৰ কিছুমান অৰিজিনেল এক্সক্লুচিভ জুৰিছডিকশ্যন আছে, তাৰ ভিতৰত কি আছে, তাৰ ভিতৰতে যে দুখন ষ্টেটৰ মাজত যদি ডিছপিউট হয়, ষ্টেট ভাৰ্চেছ ষ্টেট, তেতিয়াহ'লে এই কেছটো অৰিজিনেলি এক্সক্লুচিভলি কোনখন কোৰ্টত দিব লাগিব? নট ইন দ্য ছাবঅৰ্ডিনেট কোৰ্ট, নট ইন দ্য হাই কোৰ্ট, বাট এক্সক্লুচিভলি দিছ কুৱেশ্যনছ দিছ ডিছপিউটছ মাষ্ট বি ডিছকাছড অৰ ছেটেলড ইন দ্য ফ্ল'ৰ অফ দ্য সুপ্ৰিম কোৰ্ট বা এপেক্স কোৰ্ট। চ' গতিকে এইবিলাক বস্তু আপোনালোকে মনত ৰাখিব যে সুপ্ৰিম কোৰ্টত তামিলনাডুৱে কেছ দিলে। কেলৈ? কাৰণ কি এইটো এটা ৱাটাৰ ডিছপিউট ৰিলেটেড এখন ষ্টেটৰ ওপৰত কেছ দিছে। এতিয়া তামিলনাডুৱে কেছ দিছে কৰ্ণাটকাৰ ওপৰত। এই কেছটো সুপ্ৰিম কোৰ্টতহে মানে কি হ'ব, এপিল হ'ব। এইটো বস্তু হাই কোৰ্টত নহয়। চ' গতিকে ক'ৰ কনফ্লিক্টটো ইয়াত ধুনীয়াকৈ দেখুওৱা। চ' ইয়াত ক'ৰ কনফ্লিক্টটোৰ কথা কোৱা গৈছে যে কৰ্ণাটকাত আপাৰ ৰাইপেৰিয়ান মানে তেওঁলোকৰ পজিশ্যনটো ক'ত হৈছে যে নদীখনৰ ওপৰৰ ভাগত, বুজি পাইছে ন, উজনিত। চ' গতিকে ৱান্টছ টু বিল্ড এ ডেম টু ছিকিউৰ ড্ৰিংকিং ৱাটাৰ ফৰ বেংগলোৰ। আপোনালোকে গম পায় যে বেংগলোৰত পানীৰ কাৰণে সাংঘাতিক সমস্যা হৈছে। চ' গতিকে সেইকাৰণে তেওঁলোকৰ তাত 0 আৱাৰৰ ঘোষণা কৰা গৈছে। 0 আৱাৰ মানে তেওঁলোকৰ তাত কোনো ধৰণৰ খোৱা পানীৰ একেবাৰে সাংঘাতিক নাটনি, স্কেৰচিটি, বুজি পাইছেনে? চ' গতিকে বেংগলোৰ এৰিয়াটোত খোৱা পানীৰ যোগান ধৰিবৰ কাৰণে কৰ্ণাটকা গভৰ্ণমেণ্টে এই মেকাডাটু ডেমটো কি হৈ গৈছে এষ্টাব্লিছ কৰিবৰ কাৰণে
চেষ্টা কৰিছে আৰু তাৰপৰা পাৱাৰ জেনেৰেশ্যন হ'ব কেলে কাৰণ কি বেংগলোৰখন খুব বেছি মানে কি হৈছে এক্সপাণ্ড হৈ গৈছে এইখন এখন মেট্ৰ' চিটি হৈছে এইখন এখন মেগা চিটি হৈছে এইখন চিটি কণ্টিনিউৱাছলি এক্সপাণ্ড হৈ আছে চ' গতিকে বহুত মানুহ ইয়াত কি হৈছে আহি আছে পপুলেশ্যন বাৰ্ষ্ট হৈছে ইণ্ডাষ্ট্ৰি গঠন হৈছে ছাৰ্ভিচ ছেক্টৰ বুম হৈছে চ' গতিকে এই গোটেই বস্তুখিনিৰ কাৰণে কি দৰকাৰ হৈছে পানীটো এটা দৰকাৰ হৈছে ছেকেণ্ড এনাৰ্জি পানী আৰু এনাৰ্জি একেটা প্ৰজেক্টৰ পৰা উলিয়াব হ'লে উই হেভ টু ব্ৰিং চাম ডেমছ চ' গতিকে সেইকাৰণে তেওঁলোকে ডেম আনিছে আৰু সেই ডেমটোৰ কাৰণে প্ৰব্লেম হৈছে কাৰ তামিলনাডু বিকজ তামিলনাডু এতিয়া লোৱাৰ ৰাইপেৰিন ষ্টেটত আছে নামনি অসমত থকা জেগা হয় এণ্ড দে আৰ ভেহিমেণ্টলি ডেটছ ৱাই অপ'জিং ইট ফিয়াৰিং ইট উইল ইম্পিড দ্য নেচাৰেল ফ্ল' অফ দ্য ৱাটাৰ সেইটোতো হয় ডেম বনালে কি হয় যে যিখিনি পানী আছে এই পানীখিনিক ৰাখি দিয়া হয় চ' গতিকে পানীখিনি যদি ৰাখি দি পেলাই ৰিজাৰ্ভৰত যদি ষ্টক কৰে তেতিয়া তললৈ যোৱা পানীৰ সংখ্যা কমি যাব আৰু আপোনালোকে মনত ৰাখিব যে ইণ্ডিয়াখনত দুই ধৰণৰ ৰিভাৰ পোৱা যায় দেয়াৰ টু ক্লাছ অফ ৰিভাৰ্ছ অ'কে চ' গতিকে এখিনি ৰিভাৰ হৈছে কি যে যিখিনি হিমালয়ান ৰিভাৰ্ছ আছে চ' গতিকে এই যিখন হিমালয়ান যিখিনি ৰিভাৰ আছে হিমালয়ান ৰিভাৰ্ছখিনি হৈছে যে পেৰিনিয়েল ৰিভাৰ পেৰিনিয়েল শব্দটোৰ অৰ্থ হৈছে যে থ্ৰু অফ দি ইয়েৰ তাত পানী থাকিবই বিকজ দে আৰ গ্লেচিয়াৰ ফেড ৰিভাৰ চ' গতিকে গ্লেচিয়াৰৰ পৰা জন্ম হোৱা ৰিভাৰ হয় যেনে ধৰি লওক ব্ৰহ্মপুত্ৰ চেমাইংডং গ্লেচিয়াৰ গংগোত্ৰী গ্লেচিয়াৰৰ পৰা আহিছে গংগা যমুনোত্ৰী গ্লেচিয়াৰৰ পৰা আহিছে যমুনা চ' গতিকে গংগা যমুনা ব্ৰহ্মপুত্ৰ ঠিক তেনেকৈ আমাৰ সিন্ধু এই ইণ্ডাছ এইবিলাক গোটেইখিনি ৰিভাৰ কি হৈছে যে গ্লেচিয়াৰ ফেড পেৰিনিয়েল ৰিভাৰ হয় ডেটছ ৱাই দ্য হিমালয়ান ৰিভাৰ্ছ আৰ অলৱেজ এবাণ্ডেণ্ট বা অলৱেজ এভেল উইথ ৱাটাৰ কিন্তু ইয়াতে যিখিনি আমাৰ ডেক্কান বা আমাৰ যিখিনি চাউথাৰ্ণ ষ্টেটত থকা যিখিনি ৰিভাৰ আছে এই ৰিভাৰখিনিৰ অৰিজিন হৈছে ইন দ্য হিল টপ চ' গতিকে হিল টপত তেওঁলোকৰ জন্ম হৈছে মানে তাৰপৰা সৃষ্টি হৈছে বুজি পাইছে যেনেকৈ ধৰি লওক অমৰকণ্টক হিলৰ পৰা নৰ্মদাখন ওলাইছে ঠিক তেনেকৈ ধৰি লওক কি হৈছে যে এই হিলছবিলাকত যেতিয়া বৰষুণ হ'ব যেতিয়া হিলত বৰষুণ হ'ব অৰগ্ৰাফিক ৰেইনফল হ'ব লাগিব ন অৰগ্ৰাফিক ৰেইনফল হ'লে হিলত বৰষুণ হ'লে কি হ'ব তাৰপৰা ৰিভাৰৰ জন্ম হ'ব তাৰপৰা পানীখিনি সৃষ্টি হৈছে ইয়াত কোনো গ্লেচিয়াৰ ফেড নহয় সেইকাৰণে এই যিখিনি ডেক্কান অঞ্চলত বা চাউথাৰ্ণ অঞ্চলত যিখিনি ৰিভাৰ পায় সেইখিনিক আমি কৈছোঁ ছিজনেল ৰিভাৰ চ' গতিকে ছিজনেল ৰিভাৰ হোৱাৰ কাৰণে ই ছিজনত পানী থাকিব আৰু অফ ছিজনত বা ৰেইন স্কেৰ্ছ বা ৰেইন নোহোৱা যিটো মানে আফটাৰ মনচুন বুজি পাইছেনে যিটো আমি কওঁ যে ৰেইন শ্বেড' নহয় একজেক্টলি সেইটোক আমি কওঁ যে লিন পিৰিয়ড যিটো আমি কৈছোঁ যে মাৰ্চ টু মে' এই এৰিয়াটোত এই সময়খনত এই ছিজনেল ৰিভাৰবিলাকত সাংঘাতিক ৱাটাৰ স্কেৰচিটি আহি যায় কেলৈ কাৰণ কি সেই সময়কণত কোনো ধৰণৰ মনচুনেল উইণ্ড' ইফেক্ট নাথাকে ইয়াত ৱেষ্টাৰ্ণ ডিষ্টাৰ্বেঞ্চো কমি যায় প্লাছ ইয়াত কি হৈছে যে আপোনাৰ বৰষুণৰ পৰিমাণটো কমি গ'ল চ' গতিকে বৰষুণৰ পৰিমাণটো কমি যোৱাৰ লগে লগে তাত ৱাটাৰৰ কণ্টেণ্টটো কমি যাব ৱাটাৰ কণ্টেণ্ট কমি যোৱাৰ লগে লগে ৱাটাৰ স্কেৰচিটি আহি যাব এই স্কেৰচিটিটো দূৰ কৰিবৰ কাৰণে সেই অঞ্চলৰ মানে চৰকাৰখিনিয়ে কি কৰিছে ডেম সৃষ্টি কৰিছে চ' গতিকে সেইকাৰণে আপোনালোকে চাব যে ইণ্ডিয়াৰ প্ৰায় 60% অফ ডেমছ are being built and constructed in the southern parts of the India কেলে কাৰণ কি ছিজনেল ৰিভাৰখিনিক ব্লক কৰি পেলাই তাক সময়তে যেতিয়া মনচুনেল পিৰিয়ড হৈ থাকে যেতিয়া এবাণ্ডেঞ্চ অফ ৱাটাৰ হৈ থাকে এই নৰ্মদা গোদাবৰী কৃষ্ণা কাবেৰী এনেকুৱা ধৰণৰ তুংগভদ্ৰা ভীমা এই নদীবিলাকত কি কয় ডেম প্ৰস্তুত কৰি পেলাই তাক মানে সেই পানীখিনি এক্সেচিভ পানীখিনি ৰিজাৰ্ভত ষ্টক কৰি ৰখা হয় যেতিয়া পানীৰ মানে সমস্যা হয় বা লিন পিৰিয়ড আৰম্ভ হয় তেতিয়া তেওঁলোকে লাহে লাহে পানীখিনি তাৰ পৰা যোগান ধৰে বা এৰি থাকে চ' গতিকে ইয়াতে প্ৰব্লেমটো আছে যে তামিলনাডুৱে কৈছে যে যেতিয়াই আমাৰ মানে লিন ছিজন হ'ব বা ষ্ট্ৰেছ হ'ব তেতিয়াহ'লে আমাৰ কি হ'ব এই ৱাটাৰ ফ্ল'টো নেচাৰেল ফ্ল'টো কমি যাব যিটোৱে আমাৰ কি কৰিব পাৰে যে তামিলনাডুৰ এৰিয়াত আৰু বেছি ৱাটাৰ স্কেৰচিটি বা এগ্ৰিকালচাৰেল বা ফুড ছিকিউৰিটি ইণ্ডাষ্ট্ৰি বা স্কেৰচিটি অফ ৱাটাৰ ৰিলেটেড যিখিনি ডিজিজ আছে তাৰ সৃষ্টি হ'ব পাৰে চ' গতিকে সেইকাৰণে দিছ তামিলনাডু হেজ ৰেইজ দিছ ইছ্যু in the floor of the apex court and Tamil Nadu has responded ঠিক আছে চ' গতিকে তেওঁলোকে কৈছে যে আমি এক্সেচিভ ৱাটাৰ ষ্ট'ৰ নকৰোঁ এটচেট্ৰা চ' গতিকে ৰেগুলেটৰী ষ্টেটাছখিনি দিছোঁ দ্য পাথ ইজ নাও টেকনিকেলি অ'পেন ফৰ দ্য কাবেৰী ৱাটাৰ মেনেজমেণ্ট অথৰিটি এণ্ড দ্য CWC চেণ্ট্ৰেল ৱাটাৰ কমিশ্যন টু এক্সামাইন দ্য প্ৰপ'জেল
through the environmental clearance are still pending কাৰণ কি আমি জানো যে এই যেটো কৰ্ণাটকা এৰিয়া আছে কৰ্ণাটকা এৰিয়াটো ওয়েস্টাৰ্ণ ঘাটত পৰিছে এতিয়া ওয়েস্টাৰ্ণ ঘাটৰ আমাৰ কমিটি ৰেকমেন্ডেশন মতে যে 37% অফ দা ওয়েস্টাৰ্ণ ঘাট ইজ very precious হয় সো গতিকে তাত কোনো ধৰণৰ ড্যাম হওক বা মাইনিং হওক এনেকুৱা এক্টিভিটি একচুয়ালি হ'ব নোৱাৰিব হলে তাত মানে খুব স্ট্ৰিক্ট আমি কি কৰিব লাগিব এনভায়ৰনমেন্টাল এসেসমেন্ট ৰিপৰ্ট বনাব লাগিব সো গতিকে সেই গোটেই ক্লিয়াৰেন্স খিনি তাৰপা ল'ব লাগিব তাৰ পিছত তামিলনাডু কেৰালা আৰু কি সৰি কৰ্ণাটকাৰ যেটো ড্যাম প্ৰপ'জেল আছে হেতুক একচুয়ালি কাৰ্যকৰী হ'ব পাৰে নহ'ব পাৰে সো গতিকে ইয়াত হিষ্টৰিকেল ইভলিউশনছ খিনিও দেখুৱা গৈছে ঠিক তেনেকৈ চ্যালেঞ্জেছ ৰিলেটেড টু দা ইস্যু তে ট্ৰাষ্ট ডেফিচিটৰ কথা কোৱা গৈছে এনভায়ৰনমেন্টাল ইম্পেক্ট দা প্ৰজেক্ট উইল সাবমাৰ্জ across 5,000 hectares of land including the 4,800 hectares of forest and wildland so like ei jitu amar dam ase ei dam to forest aru jitu dholok land agriculture land ইয়াৰ ক্ষতি হোৱাৰ সম্ভাৱনা আছে সো গতিকে এনভায়ৰনমেন্টাল ইম্পেক্ট এসেসমেন্টত ই হয়তো মানে গ্ৰীন ক্লিয়াৰেন্স নাপাবও পাৰে হাইড্ৰলজিক্যাল কনসাৰ্নো কৈছে যে যেটো অলৰেডি আমি কলো তামিলনাডুৰ এটা ডাঙৰ হাইড্ৰলজিক্যাল কনসাৰ্ন আছে হাইড্ৰলজিক্যাল কনসাৰ্ন মানে ৱাটাৰ লেভেলত কনসাৰ্ন ঠিক তেনেকৈ আৰবান প্লাছেছ ৰুৰেল কনফ্লিক্টৰ কৈছে যে প্ৰজেক্ট প্ৰায়োৰিটাইজ দা আৰবান ড্ৰিংকিং water in Bangalore potentially at the cost of the delta regions that is in the Tamil Nadu so like Tamil Nadu যেটো ডেল্টা ৰিজনত থকা যিখিনি ৰুৰেল এৰিয়া আছে তাতকে আৰবান এৰিয়াত থকা বেংগলোৰৰ যিখিনি কনসাৰ্ন আছে এইখিনি বেছিকে ইয়াত মানে প্ৰাধান্য পাইছে বুলি তেওঁলোকে এই কথাটোত কৈছে সো গতিকে আমি কি টাৰ্মছ খিনি ইয়াত ধুনিয়াকে ডিসকাস কৰিছো যেনেকৈ কাবেৰী ৱাটাৰ ধলক মেনেজমেন্ট অথৰিটি এটো কি হয় যে স্পেশালি কাবেৰী ৱাটাৰ ৰিলেটেড যদি ডিসপিউট হয় কাৰণ কি কাবেৰী ৱাটাৰ ৰিলেটেড ডিসপিউটটো সাংঘাতিক বেছি হোৱা দেখা পাইছো Okay, so the logical and philosophical basis is the utilitarianism ক্ষেত্ৰত যদি আমি চাও যে utilitarianism under Jeremy Bentham কৈছে যে highest number of maximum benefit to the maximum number of maximum happiness to the maximum number of people so ইয়াত হেকনে আমি চাব লাগিব যে conflict represents a clash of utilities that drinking water for 13 million people এটো আমি প্ৰাধান্য দিম নে ভাৰ্সেস দা এগ্ৰিকালচাৰ লাইভলিহুড ৰাইটস অফ দা ফাৰ্মাৰ্স ইন দা কাবেৰী ডেল্টা ৰিজন মানে তামিলনাডুত থকা কে কৃষকসকলৰ হ্যাপিনেছটো আমি বেছি গুৰুত্ব দিম নে 13 মানে 1,30 লাখ যেটো জনসংখ্যা অফ দা বেংগলুৰু সিটি যে তাক আমি গুৰুত্ব দিম বুজি পাইছে সো গতিকে হেতু ইউটিলিটাৰিজম মোৰ মাজতে এটা কনফ্লিক্ট হৈছে ঠিক তেনেকৈ ফেডাৰেলিজম আৰু কোঅপাৰেচনৰ কথা ইয়াত আহিছে কাৰণ কি ষ্টেট ভাৰ্সেস ষ্টেট ইয়াত ডিসপিউট হৈছে সো গতিকে এটো এটা ফেডাৰেলিজমৰ কাৰণেও এটা থ্ৰেট হয় বা এটা চ্যালেঞ্জ হয় কনসাৰ্ন হয় যে দুখন ষ্টেটৰ মাজত ইয়াৰ পৰা কি হৈছে যে কোঅৰ্ডিনেশনটো হয়তো কমি যাব ওকে ঠিক তেনেকৈ এনভায়ৰনমেন্টাল এথিক্সৰ কথাও আহি গৈছে সো ইয়াত তিনটা এংগল আছে যে ইউটিলিটাৰিজমৰ মাজত যেটো কনফ্লিক্ট আছে সেকেন্ড কনফ্লিক্টটো কৈছে যে ফেডাৰেলিজম ৰিলেটেড থাৰ্ড কৈছে যে এনভায়ৰনমেন্টাল ৰিলেটেড যেটো কনসাৰ্ন আছে কাৰণ কি যে কৰ্ণাটকা ৰিজন ফলস ইন দা Western Ghat area. Western Ghat itself is a biodiversity hotspot. So ইয়াত এতিয়া এক্টিভিটিটো হ'ব পাৰিব নে নোৱাৰে সেইখিনি বস্তু আমি চাব লাগিব বুজি পাইছানে ওকে সো গতিকে ইয়াত ডাইমেনশনছ খিনি আমি দেখাইছো সোশ্যাল পলিটিক্যাল লিগ্যাল এথিক্যাল এন্ড ইন্টাৰনেশনাল ইকোনমিক ডাইমেনশন খিনি আমি দেখাইছো যে কোড কেনেকৈ আছে লিংকেজেস উইথ এনসিআরটি কোনখিনি ধৰক কিতাপ পঢ়িলে ইয়াৰ ৰিলেটেড আপুনি কথাখিনি পাব সেইখিনি কথা ইয়াত দিয়া গৈছে যাতে আপোনালোকে ৰিভাৰ্স ইঞ্জিনিয়াৰিং কৰিবলৈ সেই পাৰ্ট গিটা আপোনালোকে পঢ়ি চাই এনসিআরটি থকা বেসখিনি আমাৰ কাৰণে খুব ইম্পৰ্টেন্ট হয় এটা ওয়ে ফৰৱাৰ্ডটো কি যে সাইন্টিফিক ভ্যালিডেশন হ'ব লাগিব যেনেকৈ আমি কৈছো যে আমাৰ যেটো লোৱাৰ সুৱনশিৰি ড্যাম আছে ইয়াত ড্যামটো বনাব লাগিব কাৰণ কি আমাক কি লাগিব ডেভেলপমেন্ট লাগিব আমাক গ্ৰোথ এন্ড ডেভেলপমেন্টৰ কাৰণে আমাক কি লাগিব আৰবানাইজেশ্যন লাগিব আমাক কি লাগিব ইন্ডাষ্ট্ৰি লাগিব আমাৰ লাগিব পাৱাৰ এনাৰ্জি সিকিউৰিটি সো গতিকে পাৱাৰ এনাৰ্জি সিকিউৰিটি ইন্ডাষ্ট্ৰি সাৰ্ভিস সেক্টৰ গ্ৰোথৰ কাৰণে আমাক লাগিব ড্যামছ কিন্তু অকল ড্যামছ খিনি আমি অকল গ্ৰোথ ডেভেলপমেন্টৰ কাৰণে অকল সমৰ্পিত কৰিলে নহব আমাক সাস্টেইনেবল ডেভেলপমেন্ট লাগিব তাৰ কাৰণে আমি কি কৰিব লাগিব পাৰ্টিকুলাৰ সেই কনস্ট্ৰাকচনটো কিমান সাইন্টিফিক হয় ই কিমান ডিজাস্টাৰ ৰেজিলিয়েন্ট হয় ই কিমান সোশিয়েল এনভায়ৰনমেন্টাল ইম্প্যাক্ট পেলাব সেইখিনি বস্তু আমি ভালকে ভ্যালিডেশন কৰিব লাগিব ভালকে চাব লাগিব ঠিক আছে সো ইয়াৰ ডিজাইনটো যাতে মোৰ সাইন্টিফিক হয় ইয়াৰ কাৰণে এটো আমাৰ এটা ওয়ে ফৰৱাৰ্ড ঠিক তেনেকৈ ডিসেন্ট্ৰেলাইজ অল্টাৰনেটিভছৰ কথা কৈছে ঠিক তেনেকৈ ইন্টিগ্ৰেটেড ৰিভাৰ বেচিন মেনেজমেন্টৰ কথা কৈছে আৰু পলিটিক্যাল ডায়ালগছৰ কথা ইয়াত কোৱা গৈছে ওকে সো লেটস মুভ আহেড ওকে সো এটো খুব এটা ইম্পৰ্টেন্ট নিউজ হয় যেটো পা আপোনালোকৰ মেইনছৰ কাৰণে
আৰু আহিবলগীয়া 2026 যিকোনো এটা পৰীক্ষাৰ কাৰণে আপোনালোকৰ এই নিউজটো ইম্পৰ্টেণ্ট হয় যে COP30 কি হ'ল এইবাৰ COP30 held in Belém, Brazil. So ইয়াত কি এজেন্ডা লোৱা গ'ল so ইয়াত দুটা ইম্পৰ্টেণ্ট ডিক্লেৰেশ্যন লোৱা গ'ল ফাৰ্ষ্টটো হৈছে যে এলিমিনেশ্যন অফ ডিফৰেষ্টেশ্যন so গতিকে ডিফৰেষ্টেশ্যনটো আমি কমাব লাগিব প্ৰথম কথা দুই নম্বৰ হৈছে যে ট্ৰানজিশ্যন বা শিফট ফ্ৰম দ্য ফজিল ফুয়েলছ বুজি পাইছেনে ফজিল ফুয়েলছৰ পা আমি ৰিনিউৱেবল এনাৰ্জিলৈ সুইফট ট্ৰানজিশ্যন এটা কৰিবলৈ গৈছে কিন্তু ইয়াতে কথাটো হৈছে কি যে ফজিল ফুয়েলছ বুলি যিটো শব্দ আছে তাৰ একচুয়ালি তাৰ মানে এনফোৰ্সেবল ৰূপত বা তাত কনক্ৰিট ৱৰ্ড এটা তাত আমাৰ নাই বুজি পাইছেনে যে ইয়াত কি আছে যে কোৱা গৈছে যে ডিফৰেষ্টেশ্যনৰ ওপৰত আমি কনসেনসাস এটা আছে কিন্তু ফজিল ফুয়েলছৰ শিফটিং বা ফজিল ফুয়েলছৰ অল্টাৰনেটিভৰ ওপৰত কোনো কনসেনসাস বিল্ড নহলে ওকে সো গতিকে ইয়াত আপোনালোকে এই সাইনবোৰ্ডখন দেখিছে যে 1.5 ডিগ্ৰী সেলসিয়াছ আন্ডাৰ থ্ৰেট টাইম টু এক্ট কেলে কাৰণ কি আমি COP 21 কি কৈছিলো যে গ্লোবাল এভাৰেজ টেম্পাৰেচাৰটো আমি 1.5 ডিগ্ৰীতকৈ বেছি বাঢ়িবলৈ নিদু আৰু এট ম্যাক্স আমাৰ 2 ডিগ্ৰী সেলসিয়াছ বাঢ়িব এতিয়া 2 ডিগ্ৰী সেলসিয়াছতকৈ কোনো কাৰণতে আমি বাঢ়িবলৈ নিদু আৰু আমাৰ মোস্ট ৰেকমেন্ডেডটো আছিল যে 1.5 ডিগ্ৰী সেলসিয়াছৰ ভিতৰত ৰখা বুজি পাইছেনে কেলে কাৰণ কি 1.5 ডিগ্ৰী সেলসিয়াছৰ ভিতৰত যদি আমি ৰাখো তেতিয়াহলে যিমানখিনি চেঞ্জ হৈছে সেই চেঞ্জখিনি ৰিভাৰ্সিবল হ'ব আজি যদি কোৰাল ৰিফটো যদি ব্লিচিং হৈছে তেতিয়ালে এই ব্লিচিংটো আমি ৰিভাৰ্স কৰি পেলাই আকৌ ৰিভাইভ কৰিব পাৰিম কোৰাল ৰিফখিনি ৰিভাইভেল কৰিব পাৰিম কিন্তু কেনেবাকে যদি 2 ডিগ্ৰী সেলসিয়াছ হয় বা 2.1 ডিগ্ৰী সেলসিয়াছ যদি হয় তাৰ কাৰণে যিমান বিলাক চেঞ্জেস হ'ব কোৰাল ৰিফ ব্লিচিংৰ পৰা আদি কৰি মেনগ্ৰোভছ লছৰ পৰা আদি কৰি গ্লোবাল ওয়াইল্ড ফায়াৰছৰ পৰা আদি কৰি এই গোটেই বস্তুখিনি হ'ব কি এই চেঞ্জখিনি হ'ব ইৰিভাৰ্সিবল মানে এতিয়া আপুনি যিয়ে নকৰক কিয় সেই কোৰাল ব্লিচিংটো বা আপুনি কেতিয়াও কোৰাল ৰিফটোক ৰিভাইভ কৰিব নোৱাৰিব ইমানেই বেয়াকে হি ব্লিচিং হ'ব ইমানেই স্প্ৰেড হ'ব ওয়াইল্ড ফায়াৰছখিনি যে ইট ক্যানট বি ৰিভাৰ্স সো গতিকে সেইকাৰণে উই হেভ টু কাৰ্ভ দ্য গ্লোবাল এটমস্ফেৰিক টেম্পাৰেচাৰ ৰাইজ up to 1.5 degree Celsius. That is the most recommendable and that is the most safe till this century. কিন্তু এতিয়া যিখিনি কাম হৈছে এইখিনি পাই তো লগা নাই যে 1.5 ডিগ্ৰী সেলসিয়াছত আমি ৰাখিব পাৰিম কিন্তু কেলে কাৰণ কি অলৰেডি আমাৰ 1.1 ডিগ্ৰী সেলসিয়াছ আমি বাঢ়িলো বা বহালো সো সেইখিনি কথাকে ইয়াত ধুনিয়াকে কোৱা গৈছে যে 30th conference of parties concluded in the Belém, Brazil. Core outcome key the two major roadmaps were agreed upon under the leadership of COP President Andrego Lego and Brazilian President Lula da Silva. So গতিকে কোন লিডাৰ আছিলে কপৰ এইটো আপোনালোকে মনত ৰাখিব কপ প্ৰেসিডেন্ট প্ৰথমটো যেটো ৰোড মেপ কৈছে ন দুখন দুটা এটা হৈছে ডিফৰেষ্টেশ্যন কৈছে যে হল্টিং মানে হৈছে ষ্টপ কৰা ৰখোৱা এন্ড ৰিভাৰ্সিং দা ডিফৰেষ্টেশ্যন প্ৰথম কথাটো হৈছে যে গছ কটাটো কমাব লাগিব আৰু যিখিনি জেগাত অলৰেডি গছ আছিল য'ত আমি গছ কাটিলো তাত আকৌ গছৰ পুনৰ স্যাপলিং কৰি পেলাই তাত আকৌ এখন ফৰেষ্ট আমি তৈয়াৰ কৰিব লাগিব হেতু কৈছে ৰিভাইভেল গছ কটা কমোৱা আৰু অলৰেডি ডিফৰেষ্টেটেড ল্যান্ডখিনিত আমি আকৌ ৰিফৰেষ্টেশ্যন কৰা বা এফৰেষ্টেশ্যন কৰা দ্যাট ইজ কল আমাৰ প্ৰথম এজেন্ডাটো হৈছে সেকেন্ড হৈছে ট্ৰানজিশন away from the fossil fuels কাৰণ কি ফজিল ফুয়েলছৰ বাৰ্নিংৰ ফলতে গ্ৰীন হাউস গেছ বিলাকৰ এমিশন হয় ফৰ এক্সাম্পল কাৰ্বন ডাই অক্সাইড ফৰ এক্সাম্পল সালফাৰ ডাই অক্সাইড এটসেট্ৰা সো গতিকে যিমানে এনেকুৱা গ্ৰীন হাউস গেছ বিলাক এটমস্ফিয়াৰত বাঢ়ি গৈ থাকিব সিমানে গ্লোবাল ওয়াৰ্মিং হ'ব আৰু গ্লোবাল ওয়াৰ্মিং হলে আমাৰ সাবসিকুৱেন্ট ইফেক্ট বিলাক হ'ব সো গতিকে আমি কি কৰিব লাগিব ডেভেলপিং কান্ট্ৰি বিলাকক কৈছে যে ফজিল ফুয়েলছৰ পৰা তোমালোকে ট্ৰানজিশন কৰা কিন্তু যেহেতু এই গোটেই কনফাৰেন্সখন হৈছে ব্ৰাজিলত এন্ড ব্ৰাজিল ইটসেলফ ৰিপ্ৰেজেন্টস দিস গ্লোবাল সাউথ সো গতিকে তেওঁলোকে সেইকাৰণে এই সেকেন্ড এজেন্ডাটো সাংঘাতিকভাৱে সমৰ্থন জনোৱা নাই যে সকলো দেশে নিজৰ ফজিল ফুয়েলছখিনি বাৰ্ন নকৰি পেলাই বা ফজিল ফুয়েলছৰ ওপৰত ডিপেন্ড নকৰি পেলাই গ্ৰীন ট্ৰানজিশন একচুয়ালি কৰিব নোৱাৰে গ্ৰীন ট্ৰানজিশনটো আজি দিনত স্পেসিফিক হ'ব লাগিব যে যিকিখন ডেভেলপ কান্ট্ৰি আছে সেই ডেভেলপ কান্ট্ৰি কিখনেহে গ্ৰীন ট্ৰানজিশনটো বা ফজিল ফুয়েলছৰ পৰা আঁতৰি পেলাই ৰিনিউৱেবল এনাৰ্জি তেওঁলোকে ইনভেষ্টমেন্ট আৰু ডেভেলপমেন্ট কৰিব পাৰে এই ফ্ৰীডমটো এই যেটো এটা প্ৰিভিলেজ আছে এই প্ৰিভিলেজটো এতিয়াও
ডেভেলপিং কান্ট্ৰি কাৰণে খোল খোৱা নাই কেলে কাৰণ কি আমি এডিকুৱেট নাম্বাৰ অফ ফাণ্ডছ এডিকুৱেট নাম্বাৰ অফ টেকনলজিজ আমি ৰিচিভ কৰা নাই that we expected from the developed countries এটা ডেভেলপ কান্ট্ৰিবিলাকে আমাক যদি পইচা আৰু টেকনলজি দিলেহেঁতেন এক্সপাৰ্টিজ দিলেহেঁতেন তেতিয়া হয়তো ইণ্ডিয়া বা ডেভেলপিং কান্ট্ৰিবিলাকে ফজিল ফুয়েলছৰ পৰা ৰিনিউৱেবল এনাৰ্জিলৈ এটা স্মুথ ট্ৰানজিশ্যন ল'ব পাৰিলেহেঁতেন কিন্তু আৰ্টিকল 9 যিটো আণ্ডাৰ কপ আমাৰ কি আছে যে আৰ্টিকল 9ৰ আণ্ডাৰত এইটো আছে যে এটা কি হ'ব লাগিব যে ফাইনেন্সিয়েল টেকনলজিকেল ট্ৰান্সফাৰ হ'ব লাগিব ফ্ৰম দ্য ডেভেলপিং কাণ্ট্ৰি টু দ্য ডেভেলপ কাণ্ট্ৰি আৰু ইয়াৰ যদি মেকানিজিমটো আছে আৰ্টিকল 6ত আছে যে এখন কি হ'ব লাগিব যে কাৰ্বন মাৰ্কেট এখন হ'ব লাগিব কাৰ্বন ক্ৰেডিট মাৰ্কেট প্ৰথম কথা কৈছে যে আৰ্টিকল 6.3 আৰু আৰ্টিকল 6.4 যে ইয়াত কোৱা গৈছে যে এখনটো মাৰ্কেট হ'ব প্ৰাইভেট লেড আৰু এখন হ'ব যে কাণ্ট্ৰি টু কাণ্ট্ৰি বুজি পাইছেনে কাণ্ট্ৰি টু কাণ্ট্ৰি দুখন কাণ্ট্ৰিৰ মাজত কাৰ্বন ক্ৰেডিটৰ ট্ৰান্সফাৰ হ'ব আৰু ইখন হ'ব কমপ্লিটলি আমাৰ যিবোৰ মেচিয়ৰ্ড কেপিটেল মাৰ্কেট আছে তেনেকুৱা নিচিনাকৈ য'ত প্ৰাইভেট পাৰ্টি NGO সকলোবিলাকে কি হ'ব কাৰ্বন ক্ৰেডিটৰ ট্ৰানজেকশ্যন কৰিব পাৰিব কিন্তু আনফৰ্চুনেটলি তেনেকুৱা এটা মানে মাৰ্কেট আজিৰ দিনত ফুল্লি মেচিয়ৰ্ড হোৱা নাই চ' তাৰ কাৰণে ট্ৰান্সফাৰ অফ টেকনলজি এজ ৱেল এজ মানি বা ইনভেষ্টমেণ্ট ডেভেলপ কাণ্ট্ৰি বা ডেভেলপিং কাণ্ট্ৰিলৈ হোৱা নাই যিটো কাৰণে ডেভেলপিং কাণ্ট্ৰিবিলাকে আজিৰ দিনত এইটো মানে টাইম বাউণ্ডেড মেনাৰত এইটো আজিৰ দিনত তেওঁলোকে প্লেজ ল'ব নোৱাৰে বা এইটো তেওঁলোকে থিয়াকে ক'ব নোৱাৰে যে তেওঁলোকে ফজিল ফুয়েলছটোক বাদ দি পেলাই গ্ৰীণ টেকনলজিলৈ ট্ৰানজিট কৰিব পাৰিব কাৰণ কি তাৰ কাৰণে আজিৰ দিনত ডেভেলপ কাণ্ট্ৰিবিলাকে লিড ল'ব লাগিব চ' গতিকে সেইকাৰণে ইয়াত কোৱা গৈছে যে ট্ৰানজিশ্যন এৱে ফ্ৰম দ্য ফজিল ফুয়েলছ ইন এ জাষ্ট অৰ্ডাৰলি আৰু ইকুইটেবল মেনাৰত একচুৱেলি আমাৰ হ'ব অ'কে চ' গতিকে গ্ল'বেল মুটিৰাও এতিয়া এই ৱৰ্ডটো খুব ইম্পৰ্টেণ্ট হয় এইটো এটা পৰ্টুগিজ ব্ৰাজিলিয়ান ৱৰ্ড হয় যিটোৱে কয় যে মিউচুৱেল বা টুগেডাৰনেছ এতিয়া গ্ল'বেলি টুগেডাৰনেছটো কি তেওঁলোক গোটেই মানুহখিনিয়ে আজিৰ দিনত কি বিচাৰে দ্য কনচেনচাছ এগ্ৰিমেণ্ট ইজ টাইটেল দ্য গ্ল'বেল মুটিৰাও চ' গতিকে ডিফাইন এজ দ্য ইউনাইটিং হিউমেনিটি ইন এ গ্ল'বেল মবিলাইজেশ্যন এগেইনষ্ট দ্য ক্লাইমেট চেঞ্জ চ' গতিকে গোটেই মানুহখিনিক একেলগে আমি মবিলাইজ কৰিব লাগিব এগেইনষ্ট দ্য ক্লাইমেট চেঞ্জ যাতে তেওঁলোকে লাইফষ্টাইল ফৰ এনভাইৰমেণ্ট লয় চিটিজেনখিনিয়ে এডমিনিষ্ট্ৰেটৰখিনিয়ে বা এডমিনিষ্ট্ৰেশ্যনৰ লগত জড়িত থকা মানুহখিনিয়ে যিখিনি ক্লাইমেট ৰিলেটেড এক্টছ আছে ৰুলছ আছে এইখিনি যাতে এক্সিকিউট কৰে লিডাৰ্ছ যিখিনি আছে পলিটিকেল লিডাৰ্ছ তেওঁলোকে যাতে নতুন কি আনে গ'লছ আনে দেট লিডছ টু দ্য গ্ৰীণ ট্ৰানজিশ্যন চ' গতিকে তেওঁলোকে ইনিচিয়েটিভ ল'ব লাগিব চ' গতিকে এইখিনি বস্তু আচলতে গ্ল'বেল মুটিৰাও যিটো আছে সেই তাত এইখিনি বস্তু ডিফাইন কৰা গৈছে চ' গতিকে তাত গ্ল'বেল মুটিৰাওত এইটোও কোৱা গৈছে মুটিৰাও শব্দটোৰ অৰ্থ হৈছে যে টুগেডাৰনেছ বা মিউচুৱেল অ'কে এগ্ৰিমেণ্ট ঠিক তেনেকৈ ইয়াত কোৱা গৈছে যে আৰ্টিকল 9ৰ ইমপ্লিমেণ্টেশ্যন হ'ব লাগে য'ত মবিলাইজেশ্যন অফ ফাইনেন্স আছে ফ্ৰম দ্য ডেভেলপিং কাণ্ট্ৰি টু দ্য ডেভেলপ কাণ্ট্ৰি টু দ্য ডেভেলপিং ৱৰ্ল্ড ঠিক তেনেকৈ শ্বিফ্ট ফ্ৰম ফজিল ফুয়েলছৰ পৰা আমি শ্বিফ্ট কৰিব লাগিব কাৰণ কি ফজিল ফুয়েলছ যিমানে জ্বলাই থাকিম সিমানে আমাৰ কাৰ্বন ডাই অক্সাইডৰ ৰিলিজ হ'ব কিন্তু ফজিল ফুয়েলছখিনি আমি অল্টাৰনেট কৰিবৰ কাৰণে আমাৰ এইটো বস্তু ইমপ্লিমেণ্ট হ'ব লাগিব ঠিক তেনেকৈ এভইডিং দ্য ট্ৰেড ৰেষ্ট্ৰিকশ্যন ইউনিলিটাৰেল মেজাৰ্ছখিনি আমি ৰেষ্ট্ৰিক্ট কৰিব লাগিব ডাইভাৰ্জেণ্ট ৰাখিব লাগিব কাৰণ কি নৰ্থ আৰু ছাউথৰ ৰিকুৱাৰমেণ্টটো বেলেগ হয় নৰ্থ হৈছে ডেভেলপড হয় ছাউথ হৈছে ডেভেলপিং হয় চ' গতিকে দেয়াৰ মাষ্ট বি চাম ডিফাৰেঞ্চেছ বিটুইন দ্য এডপ্টেশ্যন অফ ক্লাইমেট গ'লছ বিটুইন দ্য গ্ল'বেল নৰ্থ এণ্ড গ্ল'বেল ছাউথ গ্ল'বেল নৰ্থৰ কাৰণে এই দুইটা বস্তু এপ্লাই হয় যে দে মাষ্ট ৰিডিউচ দ্য ডিফৰেষ্টেশ্যন এজ ৱেল এজ দে মাষ্ট টেক চাম লিডিং ৰ'ল to bring some swift transition from the fossil fuels to renewable energy কিন্তু গ্লোবেল সাউথৰ কাৰণে হেতু নহয় বুজি পাইছনে গ্লোবেল সাউথে সেইখিনি বস্তু লাহে কি কয় progressively তেওঁলোকে এটো একুয়াৰ কৰিব বা এডপ্ট কৰিব so the developing nations including India insisted on the excluding languages that commits to a specific timeline for eliminating fossil fuels so the আমি developing stage ত আছো আমাৰ ইকোনমিক সাৰ্ভে এটো কথা কৈছে ইকোনমিক সাৰ্ভে এবাৰ ডাইৰেক্টলি কৈছে যে কেতিয়াও আমাৰ ইউনিয়ন গভৰ্নমেণ্টখনে কোনো ধৰণৰ যাতে এনেকুৱা ষ্টেটমেণ্ট নিদিয়ে যিটো ষ্টেটমেণ্টত আমি কওঁ যে আমি টোটেলি মানে ফজিল ফুয়েলছৰ এক্সপ্লৰেশ্যন আৰু ইউজ বা বাৰ্নিং আমি কমাই দিম কাৰণ কি আমি সেইটো এফৰ্ড কৰিব নোৱাৰোঁ উই নিড 8% গ্ৰোথ বিকজ উই হেভ 11% অফ
multidimensional poverty people in India. So গতিকে আমাক 8% গ্ৰোথ লাগিব ডেভেলপ কাণ্ট্ৰি হ'বলৈ তেতিয়াহে আমি এইটো ডিচিশ্যন ল'ম যে কেতিয়া আমি এই ফজিল ফুয়েলছৰ পৰা আমি ৰিনিউৱেবললৈ ট্ৰান্সফাৰ হ'ম যদিও আমি ডেভেলপিং কাণ্ট্ৰি আছোঁ ইণ্ডিয়া ইজ টেকিং so much leadership role that we pledge that 500 gigawatt আমি কি কৰিম renewable energy pa uliam thik enake 50% of our electricity production ba outcome will be from the renewable sources ba solar energy amar intensity of gdp ami 45% lage komam ekhini bostu ami koisu yatke ami koibo no hekhini gosa dhuniya ke dekwa goise develop country khini etu role lobole is insisted that on a specific part timeline to keep the 1.5 degree celsius alive and argued that the finance must come from both the public and private sources. So গতিকে এইটো এটা খুব ভাল কথা কৈছে যে ডেভেলপ কাণ্ট্ৰিখিনিয়ে অকল জাষ্ট তেওঁলোকৰ ফেডাৰেল ৰিজাৰ্ভৰ পৰা বা গভৰ্ণমেণ্ট লেড যে ডেভেলপ কাণ্ট্ৰিখিনিয়ে ডেভেলপিং কাণ্ট্ৰিখিনিক পইচা যে দিব যে ফাইনেন্স যে প্ৰভাইড কৰিব এইটো কেৱল অকল গভৰ্ণমেণ্টৰ ৰেছপনচিবিলিটি নহয় ইয়াত যাতে প্ৰাইভেট পাৰ্টি ফ্ৰম বা এনলিষ্টেড ইন দিছ ডেভেলপ কাণ্ট্ৰি তেওঁলোকেও যাতে সেই লিডিং ৰোলটো লয় প্ৰাইভেট কোম্পানী এটা আজিৰ দিনত যেনিবা আমেৰিকাত আছে বা ইউৰোপত আছে তেওঁলোকেও যাতে ডেভেলপিং কাণ্ট্ৰিক ফাণ্ড প্ৰভাইড কৰে এইটো হ'ব লাগিব এণ্ড এটা কম্প্ৰমাইজৰ কথা কৈছে যে ফাইনেল টেক্স ডেট ইজ মুটি ৰাও এগ্ৰিমেণ্ট এইটো সুধিব পাৰে যে COP 30ত কোনখন ফাইনেল এগ্ৰিমেণ্ট হ'ল চ' গতিকে এইখন হৈছে মুটি ৰাও ঠিক আছে মুটি ৰাও মানে টুগেডাৰনেছ বা একেলগে ডিড নট ইনক্লুড দ্য বাইণ্ডিং লেংগুৱেজ অন দ্য ফজিল ফুয়েলছ এলিমিনেশ্যন চ' গতিকে ফজিল ফুয়েলছৰ এলিমিনেশ্যনৰ কোনো বাইণ্ডিং ৰোল নাই যেনেকৈ আমি ধৰি লওক নেট জিৰ' এমিশ্যনৰ আমি কি কৈছোঁ যে ডেভেলপিং কাণ্ট্ৰিবিলাকৰ আজিৰ দিনত এটা টাৰ্গেট ছেট কৰিছে যে 2070 ভিতৰত আমি কি কৰিম নেট জিৰ'টো এমিশ্যনটো আমি আনিম তেনেকুৱা কোনো এটা টাৰ্গেট আমি লোৱা নাই যে কেতিয়াৰ ভিতৰত আমি ফজিল ফুয়েলছৰ বাৰ্ণিংটো ষ্টপ কৰিম সেইটো আমি কৰা নাই চ' গতিকে সেইটো আমাৰ কৈছে এটা ফেইলিয়াৰ বুলি কৈছে হাউএভাৰ দ্য COP প্ৰেচিডেণ্টছ অপেনিং ষ্টেটমেণ্ট চাৰ্ভড and outreach and develop nations to keep the conversation on a definite fossil fuels roadmap open. Okay, আজি কাৰণে ইমানে আছিল, hope you enjoy. যদি কিবা থাকে please let us know in the comment section. Thank you.